পক্ষেজলৈ মোৰ নীলাম্বৰ ব্লগটো স্বাগত জনালোঁ। তো আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ ষ্ট্ৰবেৰী বাগান আৰু কেনেকুৱা ষ্ট্ৰবেৰী বাগান। তো এবাৰ চাই আহোঁ আৰু আপোনালোকক দেখাই আহোঁ আৰু দুটামান পালে খায়ো আহোঁ কেনেকুৱা লাগে ষ্ট্ৰবেৰী। আজি প্ৰথমবাৰ দেখিম জীৱনত ষ্ট্ৰবেৰী, আগতে দেখিছোঁ বাহিৰত তেনে ছবি ছবি দেখিছোঁ, আজি ষ্ট্ৰবেৰী বাগান দেখাম। বাগান কেনেকুৱা হয় আজি ষ্ট্ৰবেৰী বাগান, তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰি বাগানখনলৈ যাওঁ। আৰু বেছি দূৰ নহয়, ইয়াৰ 1 কিলোমিটাৰমান যাব লাগিব আমাৰ ইয়াৰ পৰা, তো পাই যাম নদীৰ কাপত। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি এতিয়া আমি আহি গ'লোঁ বজাৰত আৰু এইখনে চাওক আমাৰ ইয়াৰ ৰাজ বজাৰ। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ ষ্ট্ৰবেৰী বাগান চাবলৈ। তো কোনো লগ পোৱা নাই, এইজনকে লগ ধৰিলোঁ খুৰা এজন, মানে যাবই নোখোজে, ইমানে যাব নোখোজে, মানে জৰদবস্ত কৰি লৈ যায় আছোঁ ইয়াক। তো বলক বাগান মানে ধুনীয়াকৈ বাগান কৰিছে আৰু গৈ আছোঁ এতিয়া দন কিনামাৰী ৰাস্তাটো দিয়া ইয়াত চাওক নদীৰ কাপত আছে মানে বলক পালো আমি দন কিনামাৰী। এইখন চাওক দন কিনামাৰী স্কুল। তো গৈ আছোঁ এতিয়া চাওক দন কিনামাৰী স্কুল এইখন। আৰু এতিয়া বোলে মুঠাগুৰি চাওক, এইটো মুঠাগুৰি আৰু ইয়াক উঠি যাব লাগিব, কিমান বা দূৰ নাজানো। তো গৈ থাকোঁ এতিয়া, বেছি দূৰ নহয়। এইফালেও আমি বাগানখন আৰু এতিয়া আমাৰ ঘৰৰ ইফালে দি যাব লাগিব। তো বলক এতিয়া আমি যাই থাকোঁ, ইয়াক খুৰাই আমাক বাগানখন ভালকৈ দেখাই দিব। তো বলক কেনেকুৱা হয়। তো ভিতৰত এতিয়া ভিতৰত সোমাই আহিলোঁ, এয়া চাওক ষ্ট্ৰবেৰী, ষ্ট্ৰবেৰী এয়া চাওক, বহুত চৰা ষ্ট্ৰবেৰী এয়া দেখাই যাওঁ। ফাইনেলি আমি সোমাই আহিলোঁ ইয়াৰ ষ্ট্ৰবেৰী বাগানত আৰু ইয়াৰ চাওক বাগানখন, এইখনেই হ'ল বাগান ষ্ট্ৰবেৰী বাগান। বেছি ডাঙৰকৈ পতা নাই, সৰুকৈ বনাইছিম আৰু। ইয়াৰ চাওক এইখনেই হ'ল ষ্ট্ৰবেৰী বাগান ইয়াক, আৰু ইয়াৰ চাওক ডাঙৰ ডাঙৰ ষ্ট্ৰবেৰী, ইয়াৰ চাওক মজা মস্তি উৰা। আজি প্ৰথমবাৰ দেখিলোঁ এনেকুৱা ষ্ট্ৰবেৰী, আৰু বহুতো দেখি থাকোঁ কাগজ চেপে পাৰে এনেকৈ, চাওক আজি দেখিলোঁ ষ্ট্ৰবেৰী। ইয়াৰ চাওক মজা, দেখাবৰ কাৰণে বঢ়িয়া হৈছে, কেনেকুৱা বা মিঠা নাটেঙা ক'ব নোৱাৰোঁ। ইয়াৰ ষ্ট্ৰবেৰী মানে ষ্ট্ৰবেৰী ইয়াৰ দেখাই গৈছোঁ, এইখনে হ'ল ষ্ট্ৰবেৰী বাগান। ইয়াৰ চাওক কেনেকুৱা ষ্ট্ৰবেৰী। আৰু এতিয়া আহিলোঁ ইফালে ছাইডত ষ্ট্ৰবেৰীখনৰ, কেই লাইন বনাইছে বা, 1 লাইন 2 লাইন 3 লাইন 4 লাইন 5 লাইন 6 লাইন 7 লাইন বনাইছে ষ্ট্ৰবেৰী, মানে এক দোগলা। ইয়াৰ চাওক ডাঙৰ ডাঙৰ ষ্ট্ৰবেৰী, কি বঢ়িয়া হৈছে খাবৰ কাৰণে। আচলতে মালিকজন নহয় খুৰা, আচ্ছা ইয়াকে ভাবিছিলোঁ খুৰাই যেন মালিক, এয়া নহয়, এয়া ভালকৈ নাজানে। ইয়াৰ চাওক কেনেকুৱা, আৰু ইয়াৰ চাওক কিমান ডাঙৰ ষ্ট্ৰবেৰী, এইটো চাওক না, এইটো আচৰিত বে, লাল টক টকা। আৰু ওপৰত দিছে এখন জাল, মানে পকী চকী নপৰিবৰ কাৰণে, পকীয়ে খাই বোলে বিৰাট। এয়া চাওক লাল টক টকা ষ্ট্ৰবেৰী, ষ্ট্ৰবেৰী এইখন এটা ষ্ট্ৰবেৰী, ইমান ঠিকছে বগিছে, বৰ্তমান বগিছে আৰু। ইয়াৰ দেখাই দিলোঁ ষ্ট্ৰবেৰী বাগানখন কেনেকুৱা, এইবাৰ চাওক গাইছ, চাওক না গাইছ, ইয়াৰ ষ্ট্ৰবেৰী ডাঙৰ ষ্ট্ৰবেৰী। এতিয়া আমি বাগানখনৰ পৰা আহিলোঁ আৰু কিনিলোঁ আহিলোঁ 50 টকাৰ আঠা পোৱামান, আৰু ইয়াৰ কেজি হ'ল 450 টকা কেজি, আচলতে বহুত দাম ইয়াৰ বস্তুটো। আৰু এটা খাবলৈ দিছে এইটো খুৰাই, তো কেনেকুৱা লাগে একবাৰ খাই টেষ্ট কৰি চাওঁ। মিঠা না টেঙা আছে, বঢ়িয়া মিঠাও আছে টেঙাও আছে, বুজা। আৰু এইটো লৈছোঁ এতিয়া খাবৰ কাৰণে, তো এতিয়া যাই থাকোঁ। ত
তো আৰু যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু যি সকলে নতুন কেছাই আছে তেনেহলে শেয়ার কৰি দিব তো বাই বাই আজিলৈ আৰু লগ পাম নতুন এটা ভিডিঅ'ত তো বাই বাই